নমস্কাৰ বন্ধুসকল, য়াংষ্টাৰ পল্ট্ৰিলৈ আপোনালোককে স্বাগতম। আপোনালোকে দেখা পাইছে বৰহুলা বচাত মই আহিলোঁ। এই ফাৰ্মখন হ'ল আপোনাৰ 80 ফুট দীঘল আছে আৰু বহলটো কিমান ৰাখিছা ফাৰ্মখনত? 20 ফুট বহল আছে। আপোনালোকে দেখা পাইছে কণ্ট্ৰেক্ট ফাৰ্মিং কৰি আছে। কি কোম্পানীত কৰি আছা তুমি? সোনা কোম্পানীত তেখেতে কণ্ট্ৰেক্ট ফাৰ্মিং কৰি আছে। আৰু এতিয়া পোৱালি কিমান দিন হৈছে তোমাৰ? পোৱালি আপোনাৰ আজি 10 দিন হৈছে। 10 দিন হৈছে। পোৱালি 10 দিন হৈছে। আপোনালোকে গম পাইছে সোনা কোম্পানীৰ আণ্ডাৰত কণ্ট্ৰেক্ট ফাৰ্মিং কৰি আছে। আৰু তেখেতৰ ফাৰ্মখনত নিপুল টিংকাৰ ইনষ্টল কৰিছিলে। অলপ প্ৰব্লেম আহিছিলে, লিকেজৰ প্ৰব্লেম আহিছিলে। চেডেলৰ গুৰিয়েদি আপোনাৰ থেডেদি আৰু কিছুমান নিপুল আপোনাৰ এক্সচেঞ্জ কৰি দিয়া হ'ল। যিবিলাক নিপুল লগাইছিলে ছিংগুল লক নিপুল, এইটো কাৰণতে লিকেজৰ প্ৰব্লেম দিছিলে। ছিংগুল লক নিপুলবিলাকৰ লিকেজৰ প্ৰব্লেম আহে। যোনবিলাক ডাবুল লক নিপুল থাকে, ডাবুল লক নিপুলটো অলপ মোটা থাকে, নিপুলটো শকত থাকে। মই আপোনালোকক দেখাই দিম বাৰু। আপোনালোকে দেখা পাইছে এইটো ছিংগুল লক নিপুল হয়। এইটো সৰু নিপুলটো আপোনালোকে ভালদৰে মই কেমেৰাত ফ'কাছ কৰি পেলাই দেখাই দিছোঁ। আপোনালোকে দেখা পাইছে। আৰু এইটো হ'ল ডাবুল লক নিপুল। ডাবুল লক নিপুলটো শকত থাকে, আপোনালোকে দেখা পাইছে। এইটো নিপুলত আপোনাৰ লিকেজৰ প্ৰব্লেমটো নিদিয়ে, কিন্তু ছিংগুল লক নিপুলটো এই লিকেজৰ প্ৰব্লেম আহে। আপোনালোকে দেখা পাইছে এইটো লিকেজ কৰিছে ছাইডেদি, এই প্ৰব্লেমটো আহে। ডাবুল লক নিপুলটো অলপ কষ্টলি হয় ক'ব গ'লে, আৰু লিকেজৰ প্ৰব্লেমটো নাথাকে। ডাবুল লক নিপুল লগাই ল'লে কোনো প্ৰব্লেম নাথাকে লিকেজৰ, আৰু ছিংগুল লক নিপুল লগালে লিকেজৰ প্ৰব্লেম থাকে। আৰু এটা প্ৰব্লেম এতিয়া কৈ দিছোঁ, গৰম ছিজনত এতিয়া গাউট আৰু IBHত মৰ্টেলিটিটো বেছিকৈ হৈ থাকে। তাৰ কাৰণতে আপোনালোকে কেনেকৈ কৰিব ফাৰ্মখন মেনেজমেণ্ট মৰ্টেলিটিটো কমাবৰ কাৰণে তাৰ ওপৰতো কৈছোঁ। আপোনালোকে পোৱালিবিলাক অলপ ডিষ্টাৰ্ব কৰি থাকিব আৰু নিউট্ৰিশ্যনটো টোটেলি অফ কৰি দিব। যিবিলাক পানীৰ লগত নিউট্ৰিশ্যন দিয়ে ভিটামিনটো অফ কৰি দিব। ভিটামিনটো যদি আপোনালোকে চলাই থাকিব, IBH আৰু গাউটত বেছিকৈ মৰ্টেলিটি হ'ব। আপোনালোকে দেখা পাইছে তেখেতৰ ফাৰ্মতো এতিয়া লাগি আছে, কুকুৰা ফাৰ্মতো IBH পাই আছে অলপ চলপকৈ। আপোনালোকে দেখা পাইছে 2-এটা পোৱালি শুই থকা ভাগে মৰে। মৰাৰ লক্ষণটো আপোনালোকক দেখা দিছোঁ, শুই থকা ভাগে মৰে। আপোনালোকে দেখা পাইছে এইফালেও পোৱালি মৰি পেলাই পৰি আছে, আপোনালোকে দেখা পাইছে। এইটো হ'ল আপোনাৰ IBH আৰু গাউট প্ৰব্লেমত মৰে, কিডনী আপোনাৰ প্ৰব্লেম ক'ব গ'লে। আৰু এই ডিজিজটো আপোনাৰ ক'ব গ'লে ভেকচিন আজিলৈকে ওলোৱা নাই। IBH আৰু গাউটত আপোনালোকে মৰ্টেলিটি কমাব হ'লে ফাৰ্মখন আপোনালোকে ডিছইনফেক্টেড স্প্ৰেয়াৰবিলাক কৰি থাকিব ফাৰ্মৰ ভিতৰে বাহিৰে। আৰু ভুচিবিলাক আপোনালোকে ৰেগিং মাৰি থাকিব। যিমানে শুকান ড্ৰাই ৰাখিব পাৰিব, তেতিয়া IBH আৰু গাউটত মৰ্টেলিটিটো কম হ'ব। আৰু স্পেচটো পোৱালিবিলাক ঘনে ঘনে স্পেচ দিব, বেছি ঘনত্ব হিচাপত নাৰাখিব গৰমকালি। বেছি ঘনকৈ যদি পোৱালি ৰাখিব, তেতিয়া IBHত বেছিকৈ মৰ্টেলিটি হ'ব। আৰু পানীটো আপোনালোকে বেছিকৈ খুৱাবলৈ আপোনালোকে চেষ্টা কৰিব। গুৰ পানটো দিব ঘৰুৱাভাৱে। আপোনালোকে দুপৰ টেঙা পাতটো পিচি পেলাই দিব পাৰে। আৰু কিছুমান আপোনাৰ পানী বেছি খাবৰ কাৰণতে মেডিচিন কিনিবলৈ পায় ভেটেৰিনেৰীত, সেইবিলাকো আপোনালোকে ইউজ কৰিব পাৰে। সেইবিলাক ইউজ কৰিলেও পানীটো বেছিকৈ খাব আৰু সিহঁতক ডিষ্টাৰ্ব কৰি থাকিব। আপোনালোকে সদায় লক্ষ্য কৰিব IBH আৰু গাউটত মৰ্টেলিটিটো পিছনিশা বেছিকৈ হয়। ফাৰ্মাৰসকলে কাম কৰি পেলাই ৰাতি পিছনিশা আপোনাৰ শুই দিয়ে, শুই দিলে সিহঁতক ডিষ্টাৰ্ব নকৰা হয়তো, সেই টাইমত আপোনাৰ মৰ্টেলিটি বেছিকৈ হয়। সিহঁতক ডিষ্টাৰ্ব কৰি থাকিলে মৰ্টেলিটি কমাব পাৰি। আটাইতকৈ ইম্পৰ্টেণ্ট বস্তু হ'ল সিহঁতক ডিষ্টাৰ্ব কৰি থাকিব লাগিব। 20 দিনলৈকে ডিষ্টাৰ্ব কৰি থাকিলে মৰ্টেলিটি পাৰ্চেণ্টেজটো বহুত কমাব পাৰি। যদি ডিষ্টাৰ্ব কৰি নাথাকে তেতিয়া মৰ্টেলিটি পাৰ্চেণ্টেজটো বহুত বাঢ়ি যায়গৈ। 50% আপোনাৰ 20%লৈকে মৰ্টেলিটি হৈ যায়। এই বেমাৰটো ক'ব হ'লে আপোনাৰ গৰম ছিজনত থাকিব, আপোনাৰ ভাদ আহিনলৈকে থাকিব। কাতি মানৰ পৰা বেমাৰটো আপোনাৰ নাইকিয়া হৈ যাব। গাউট আৰু IBHত মৰ্টেলিটিটো নোহোৱা হ'ব, কিন্তু গৰম ছিজনত বেছিকৈ মৰে। এতিয়া ভাদ মাহ সোমাইছে ক'ব গ'লে, আজি 2 তাৰিখ হৈছে ভাদ মাহত। ভাদ মাহতো যথেষ্ট গৰম আছে এতিয়া ক'ব গ'লে। এতিয়াও গাউট আৰু IBHত মৰ্টেলিটি যথেষ্ট হ'ব। তাৰ কাৰণতে আপোনালোকে কেনেকৈ প্ৰিপেৰেশ্যনটো ল'ব আপোনালোকক কৈ দিছোঁ। প্ৰথম অৱস্থাৰ পৰাই পোৱালিবিলাকক ডিষ্টাৰ্ব কৰি থাকিব, বেছিকৈ সিহঁতক শুই থাকিব নিদিব। শুই থাকিব দিলে বেছিকৈ মৰ্টেলিটি হ'ব। আৰু ভুচিটো বেছি ডাঠ নাৰাখিব গৰমকালি। 2 ইঞ্চি 1.5 ইঞ্চিহে ডাঠ ৰাখিব। বেছিকৈ ভুচিটো যদি ডাঠ ৰাখিব, তলফালৰ পৰা বেছিকৈ হিটটো পালেও বেছিকৈ মৰ্টেলিটি হৈ যায়। আৰু পোৱালিটো পাতলাকৈ ৰাখিব। এতিয়া আপোনালোকে দেখা পাইছে পোৱালিটো কিমান পাতলাকৈ ৰাখিছে। যিমান পাতলাকৈ ৰাখিব আৰু ডিষ্টাৰ্ব কৰি থাকিব, মৰ্টেলিটি কম হ'ব। আৰু আপোনালোকে এক্সট্ৰা নিউট্ৰিশ্যন ইউজ নকৰিব। আপোনালোকে ভিটামিন, কেলচিয়াম, লিভাৰ এইবিলাক আপোনালোকে অফ কৰি দিব। এইবিলাক যদি আপোনালোকে গাউট আৰু IBH লাগি থকা অৱস্থাত যদি চলাই থাকিব, বেছিকৈ মৰ্টেলিটি হ'ব। সেইটো আপোনালোকক কৈ দিছোঁ। আৰু ডিছইনফেক্টেড স্প্ৰেয়াৰবিলাক আপোনালোকে ডেইলি আপোনালোকে ইউজ কৰি থাকিব। ফাৰ্মৰ ভিতৰতো মাৰিব, বাহিৰতো মাৰিব, তেতিয়া মৰ্টেলিটি আপোনালোকে কমাব পাৰিব। আটাইতকৈ মৰ্টেলিটি কমাবৰ কাৰণে আপোনালোকক মই কৈ দিছোঁ, ডিষ্টাৰ্ব কৰি থাকিলে বহুত মৰ্টেলিটি আপোনালোকে কমাব পাৰিব। পোৱালি যদি উঠাই থাকে, যদি পোৱালিটো উঠাই নাথাকিব, তেতিয়া কিন্তু মৰ্টেলিটি আপোনালোকে কমাব নোৱাৰিব। আৰু আপোনালোকে দেখা পাইছে আজি 10 দিনৰ পোৱালি ক'ব গ'লে গ্ৰ'থটো ধুনীয়া গ্ৰ'থে আহিছে। 10 দিন পূৰা হৈ গৈছে তোমাৰ ন? 10 দিনত আপোনালোকে দেখা পাইছে ধুনীয়া গ্ৰ'থ আহিছে পোৱালি ক'ব গ'লে। 10 দিনত পোৱালিবিলাক এতিয়া দানা খাই আছে, ষ্টাৰ্টাৰ দানা লগাই থৈছে। আপোনালোকে দেখা পাইছে প্ৰি ষ্টাৰ্টাৰ চলালে, এতিয়া ষ্টাৰ্টাৰ চলাইছে ন? এতিয়া ষ্টাৰ্টাৰ চলাই আছে। প্ৰথম অৱস্থাত প্ৰি ষ্টাৰ্টাৰ চলাবলগীয়া হয়, একেবাৰে মিহি আহে, তাৰপিছত ষ্টাৰ্টাৰ, তাৰপিছত আপোনাৰ ফিনিচাৰ আহিব। ফিনিচাৰো 2-3টা কোৱালিটি আহে আপোনাৰ ক'ব গ'লে। জিনিয়ৰ ফিনিচাৰ থাকে, চিনিয়ৰ ফিনিচাৰ থাকে, ফিনিচাৰ প্লেট থাকে ক'ব গ'লে। আপোনালোকে দেখা পাইছে এতিয়া পোৱালিবোৰ সুন্দৰভাৱে আছে। আজি 10 দিন হৈ গৈছে। আৰু এইখন ফাৰ্ম আছে আপোনালোকক কৈ দিছোঁ, বৰহুলা বচাত আছে।
আপোনালোকে দেখা পাইছে তোমাৰ নামটো আছিলে কাকু বৰা তেখেতৰ ফাৰ্মত আহিলোঁ আপোনালোকে দেখা পাইছে তেখেতৰ এই নিপুলৰ প্ৰব্লেমবিলাক অলপ চাই দিলোঁ তেখেতে মোক ফোন কৰিছিলে ইউটিউবত তেখেতে মোৰ ভিডিঅ' চাই থাকে য়ং ষ্টাৰ পোল্ট্ৰি তেখেত মোৰ ছাবস্ক্ৰাইবাৰ আহে ক'ব গ'লে আপোনালোকে দেখা পাইছে এতিয়া এই প্ৰব্লেমটো তেখেতক মই দেখাই দিলোঁ কি প্ৰব্লেমত লিকেজটো হৈছিলে আৰু ছিংগুল লক নিপুল সেইটো কাৰণে লিকেজৰ প্ৰব্লেমটো আহিবই ছিংগুল লক নিপুলত ডাবল লক নিপুল লগাই দিলে প্ৰব্লেমটো নাহে নিপুল আপোনাৰ ক'ব গ'লে কেইবাকেইটা কোৱালিটিৰ নিপুল আহে আপোনাৰ 360 আপোনাৰ ডেগাৰ নিপুল পায় লুপিং নিপুল পায় ডেগাৰ নিপুলটোৱে চবতকৈ আপোনাৰ ইউজ কৰিবলৈ ভাল ক'ব গ'লে এইটো ৰাবাৰৰ থাকে নিপুলটো মই স্ক্ৰীনত ফটোটো দি দিছোঁ আপোনালোকে দেখা পাইছে এইটো হ'ল ডেগাৰ নিপুল আৰু এইটো হ'ল লুবিং নিপুল এই থ্ৰেড থকা নিপুলটোক লুবিং নিপুল বুলি কয় এইটো আপোনাৰ থ্ৰেডেদি আপোনাৰ লিকেজৰ প্ৰব্লেম আহে থ্ৰেডত আপোনাৰ টেপলন মেৰিয়াবলগীয়া হয় লিকটো ৰাখিবৰ কাৰণত যদি টেপলনটো যদি কমকৈ মেৰিয়া তেতিয়াও লিক কৰে টেপলনটো বেছিকৈ মেৰিয়া দিলে তেতিয়া লিকটো নকৰে চেডেলৰ গুৰিয়েদি আৰু চেডেলটো যেতিয়া পাইপত লগাব এঠাটো ভালকৈ প্ৰেষ্টিং কৰিব লাগে চলভেণ্টটো যদি ভালকৈ প্ৰেষ্টিং কৰি পেলাই যদি চেডেলটো নলগাব তেতিয়াও চেডেলৰ গুৰিয়েদি লিকেজ কৰে এইটো প্ৰব্লেম আহি যায় লুবিং নিপুল লগাব হ'লে আপোনালোকে সদায় ডাবল লক নিপুলটো ইউজ কৰিব তেতিয়া লিকেজৰ প্ৰব্লেম নাহে আপোনালোকক মই কৈ দিছোঁ আপোনালোকে দেখা পাইছে তেখেতে নিজে কৰিছিলে এইবিলাক ফিটিংবিলাক ৰাউণ্ড পাইপত কৰিছে আপোনালোকে দেখা পাইছে সৰ্বসাধাৰণ ক'ব গ'লে এইটো স্কোৱাৰ পাইপত কৰিব লাগে স্কোৱাৰ পাইপত কৰিলে বস্তুটো 90 ডিগ্ৰীত থাকে পাইপলাইনটো বেকি নহয় আৰু আপোনাৰ ৰাউণ্ড পাইপত কৰিলে এটা প্ৰব্লেমে হয় গাটো যদি মাৰি দিয়ে লাগি যায় তলত যেতিয়া ডাউন কৰি দিয়া হয় তেতিয়া পাইপটো আপোনাৰ ঘূৰি হৈ যায় তেতিয়া নিপুলৰ গুৰিয়েদি পানী লিক কৰাৰ চান্স থাকে পিংটো বেকা হৈ গ'লে পানী লিক কৰে এইটো পূৰা 90 ডিগ্ৰী এংগলত থাকিব লাগে 90 ডিগ্ৰী এংগলত ৰাখিব হ'লে পাইপটো আপোনাৰ স্কোৱাৰ পাইপ হ'ব লাগে স্কোৱাৰ পাইপত আপোনাৰ সুবিধা হয় ক'ব গ'লে আপোনালোকক সেইটো মই কৈ দিছোঁ তেখেতে ৰাউণ্ড পাইপতে কৰিছিলে আপোনালোকে দেখা পাইছে ৰাউণ্ড পাইপত কিন্তু এটা প্ৰব্লেম আছে ঘূৰি গ'লে এই পানীটো লিক কৰে আৰু চেডেলটো আপোনালোকক মই ক'লোৱে এঠাটো ভালকৈ প্ৰেছিং কৰি পেলাই লগাব লাগে আৰু থ্ৰেডত ভালকৈ আপোনাৰ টেপলনটো মেৰিয়াব লাগে টেপলনটো বেছিকৈ মেৰিয়ালে লিকটো নহয় আৰু সদায় ডাবল লক নিপুল ইউজ কৰিব লাগে লুপিং নিপুল ইউজ কৰিব হ'লে ছিংগুল লকটো ইউজ কৰিব নালাগে ছিংগুল লক যদি ইউজ কৰিব তেতিয়া লিকেজৰ প্ৰব্লেমটো আহিবই প্ৰব্লেমটো থাকে পাইপলাইনটো ডেইলি ফ্লাছ মাৰি থাকিব লাগে ফ্লাছ মাৰি থাকিলে যেতিয়া নিপুলবোৰ ফ্ৰেছ হৈ থাকিব তেতিয়া লিকেজৰ প্ৰব্লেমবিলাকো নাহে যদি লিকেজৰ প্ৰব্লেম আৰু এটা কাৰণত আহি যায় মেডিচিনৰ গেটবিলাক যদি ওপৰত যোনটো পিং থাকে নিপুলৰ ভিতৰত এটা পিং থাকে পিংটো যদি লাগি যায় মেডিচিনৰ গেটবিলাক তেতিয়াও লিকেজৰ প্ৰব্লেম আহে ডেইলি যদি আপোনালোকে ফ্লাছ মাৰি থাকে তেতিয়া লিকেজৰ প্ৰব্লেমটো নাহে ফুল টিংকাৰটো মই স্ক্ৰীনত দি দিছোঁ পূৰা ছিষ্টেমেটিক বনাব হ'লে কেনেকৈ বনাব লাগে ফটোত আপোনালোকে দেখা পাইছে তেখেতে অলপ কমটি বাজেটত কমটি খৰচাত কৰি লৈছে যিহেতু তেখেতৰ মানে বাজেটটো কম আছে কাৰণে আপোনালোকে দেখা পাইছে সাধাৰণ হিচাপত কৰি লৈছে তেওঁলোকে চলাই থাকিব পাৰিব কিন্তু অলপ মানে ইয়াত অলপ মেইনটেনেঞ্চটো অলপ হাই ক'ব গ'লে আপোনালোকে দেখা পাইছে মানে ভালকৈ যদি কৰি লয় তেতিয়া অলপ চলাবলৈ অলপ কমফৰ্টেবল হয় ক'ব গ'লে গোটেই ছিষ্টেমেটিক হিচাপত বনাই ল'লে তেখেতে এটা 300 লিটাৰ টেংকি এটা লগাইছে আপোনালোকে দেখা পাইছে এটা টেংকিয়ে ইউজ কৰিছে বৰ্তমান কাৰণত আপোনালোকক দেখালোঁ আৰু এতিয়া মই ভিডিঅ'টো ইমানতে সমাপ্ত কৰিছোঁ নতুনকৈ যদি মোৰ চেনেলটো আহিছে চেনেলটো আপোনালোকে ছাবস্ক্ৰাইব কৰি ল'ব আগলৈ আপোনালোকে আৰু পল্ট্ৰি ৰিলেটিভ আপোনালোকে ভিডিঅ' পাই থাকিব এতিয়া ৰাখিছোঁ থেংক ইউ বাই বাই থেংক ইউ ফৰ ৱাচিং